Hello everyone, welcome to our channel, The Inside Tutorials. আজি আমি নতুন সিরিজ এটা আৰম্ভ কৰিব খুজিছো স্ট্যাটিক জিকে সিরিজ হ'ব তাৰ পাৰ্ট 1 টো আজি আমি ডিসকাস কৰিম that is basic structure of Assam অসমৰ মূল গাঁথনিসমূহ এই সিরিজটোত আমি অসমৰ মূল গাঁথনিসমূহৰ বিষয়ে অধ্যয়ন কৰিম সো আহক আমি ভিডিওটো আৰম্ভ কৰো আগতে আমি অসমৰ মানচিত্ৰখন এবাৰ চাই লওঁ অসমৰ চাৰিফালে আছে 7খন ৰাজ্য আৰু দুখন স্টেট ৰাজ্য 7খন হ'ল অৰুণাচল প্ৰদেশ নাগালেণ্ড মণিপুৰ মিজোৰাম ত্ৰিপুৰা মেঘালয় আৰু ওয়েষ্ট বেংগল তাৰ লগতে দুখন কান্ট্ৰি আছে যি দুখন হ'ল ভুটান আৰু বাংলাদেশ নেক্সট আমি চাওঁ হক অসমৰ জিওগ্ৰাফিৰ বিষয় অসমখন ফৰ্মেশন হৈছিল 15 আগষ্ট 1947 ত বাট তাৰ ফাউণ্ডেশ্যন ডে বুলি কোৱা হয় 26 জানুৱাৰী 1950 মনত ৰাখিব 26 জানুৱাৰী 1950 অসমৰ ফাউণ্ডেশ্যন ডে বুলি কোৱা হয় আৰু টোটেল ল্যান্ডমাস এৰিয়া হ'ল 78,438 square kilometer which covers approximately 2.4% of Indian total landmass population চাবলৈ গলে 3,12,05,576 means according to 2011 census 3,12,05,576 তাৰে male population হ'ল 1,59,39,443 আৰু female population হ'ল 1,52,66,133 তেম literacy rate যদি চাব যাওঁ literacy rate হ'ব 72.19% according to 2011 census but presently 85.9% আৰু it's among the 5th position in India so আমি যদি ক্যাপিটাল চাও বছৰ আমি সবে জানো যে ক্যাপিটাল হ'ল অসমৰ ক্যাপিটাল হ'ল দিছপুৰ আৰু পপুলেশন ডেন্সিটি হৈ গল 398 per square kilometer total district হ'ব 35 newest তাৰে হ'ল তামুলপুৰ district total subdivision 78 total revenue circle 184 total development blocks 219 total town hall 214 towns total villages আছে 26,395 total গাঁও পঞ্চায়ত আছে 2,202 আৰু total আঞ্চলিক পঞ্চায়ত বুলি ক'বলৈ গ'লে আমাৰ আছে 189 আঞ্চলিক পঞ্চায়ত 20খন জিলা পৰিষদ আছে total state assembly seats হ'ল 126 seats total লোকসভা seats হ'ল 14টা seats আছে লোকসভাত অসমৰ আৰু ৰাজ্যসভাত আছে 7খন seat state animal আমি সকলোৱে জানো এশিঙীয়া গড় বা ওৱান হৰ্ন ইণ্ডিয়ান ৰাইনোচৰাছ বুলি কয় ইংৰাজীত আৰু ষ্টেট বাৰ্ড আমি জানো হোৱাইট উইং উড ডাক বা দেওহা ষ্টেট ট্ৰি হ'ল হলং গছ বা হলং ট্ৰি আৰু ষ্টেট সং হ'ল অ মোৰ আপোনাৰ দেশ যেটো ফাৰ্স্ট পাবলিছ হৈছিল বাহি ম্যাগাজিনখনত যদি ভিডিওটো ভাল পাইছে তেতিয়াহ'লে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব যদি কিবা কোৱেশ্চন থাকে বা কিবা সাজেশন দিবলগীয়া থাকে তেতিয়াহ'লে কমেন্ট কৰি দিব এতিয়া আমি ভিডিওলৈ পুনৰ উভতি যাম ষ্টেট ড্ৰিংক হ'ল চাহ বা টি ষ্টেট একুৱাটিক এনিমেল বা জলজ প্ৰাণী যাক কওঁ আমি তাক হ'ল শিশু বা গেংগেজ ৰিভাৰ ডলফিন ষ্টেট হাই কোৰ্ট হ'ল গুৱাহাটী নেশ্যনেল ফেষ্টিভেল বা ষ্টেট ফেষ্টিভেল বিহু আৰু লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট বাই এৰিয়া বুলি ক'বলৈ গ'লে আমি কাৰ্বি আংলংখনক জানো আৰু স্মলেষ্ট ডিষ্ট্ৰিক্ট বাই এৰিয়া বুলি ক'লে আমি সাউথ চালমাৰাখন ক'ব লাগিব আৰু লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট বাই পপুলেশ্যন বুলি ক'বলৈ গ'লে তেতিয়াহ'লে আমাৰ নগাঁওখন হ'ব বাট এটো according to 2011 census আৰু smallest district by population বুলি ক'লে ডিমা হাছাওখন আমি ক'ব লাগিব বাট according to 2011 census so highest literacy rate যদি কওঁ তেতিয়াহ'লে কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টখনত highest literacy rate আৰু lowest literacy rate হ'ল ধুবুৰী ডিষ্ট্ৰিক্টত highest population growth ধুবুৰী ডিষ্ট্ৰিক্টত total number of national parks আছে আমাৰ ইয়াত 7খন আৰু total wildlife sanctuaries আছে 18খন so আমি আজি প্ৰেক্টিস কোৱেশ্চন এখন চাই লওঁ প্ৰথমতে হ'ল what is the total landmass area of Assam আমি অলৰেডি পাই আহিছো যে total landmass area of Assam হ'ল 78,438 square kilometer that is option A হ'ব correct answer আমাৰ second question টো আমি চাওঁ Assam is covered of how much percent of Indian landmass আমি অলৰেডি পাই আহিছো 2.4% approximately আৰু এটো 2.39 আছিল আমাৰ but approximately আমি 2.4% বুলি কওঁ So third question to ami saw what is the literacy rate of Assam
লিটাৰেচি ৰেট আমি প্ৰেজেণ্টলি ক'বলৈ গ'লে বা লেটেষ্ট লিটাৰেচি ৰেট বুলি ক'বলৈ গ'লে তেতিয়া আমি 85.9%ক আমি ক'ব লাগিব। আৰু নেক্সট লাষ্ট কুৱেশ্যনটো হ'ব আজিৰ কাৰণে, হুইচ ষ্টেট বিকাম ফাৰ্ষ্ট এমং ইণ্ডিয়াজ এবাউট লিটাৰেচি। এই কুৱেশ্যনটো মই আপোনালোকৰ কাৰণে এৰি দিছোঁ। এই কুৱেশ্যনটোৰ এনচাৰ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব। যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আৰু কিবা কুৱেশ্যন থাকিলে কমেণ্টত কুৱেশ্যন কৰি দিব পাৰে। থেংক ইউ। আমি নেক্সট ভিডিঅ'টো সোনকালে লৈ আহিম। ধন্যবাদ।